নমস্কাৰ, এই মুহূৰ্তত দিবলৈ লৈছোঁ আজিৰ ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে ২৮ জানুৱাৰী। আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে এটা ব্ৰেকিং নিউজ। প্লেবেক ছিংগাৰ হিচাপে অৱসৰ ঘোষণা অৰিজিত সিঙৰ। কোটি কোটি অনুৰাগীক আচৰিত কৰি এই সিদ্ধান্ত অৰিজিত সিঙৰ। কিয় হঠাৎ এই সিদ্ধান্ত ল'লে অৰিজিত সিঙে? সলমান খানৰ সৈতে হোৱা বিতৰ্কৰ কাৰণে এই সিদ্ধান্ত নেকি অৰিজিত সিঙৰ? ২০১৪ চনৰ এটা এৱাৰ্ড শ্ব'ত মনোমালিন্য হৈছিল সলমান আৰু অৰিজিতৰ নামত। এতিয়াৰ পৰা বলিউডত নতুন ছবিত অৰিজিত সিঙৰ কণ্ঠ আৰু নুশুনিব। কোনো নতুন ছবিৰ বাবে গীত ৰেকৰ্ডিং নকৰে অৰিজিত সিঙে। সামাজিক মাধ্যমত অৰিজিতৰ বিশেষ পোষ্টক লৈ চাঞ্চল্য। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে অহা ৮ ফেব্ৰুৱাৰীত ৰাজহুৱা হ'ব গৌৰৱ গগৈৰ পাকিস্তান লিংকৰ ৰিপৰ্ট। SITৰ ৰিপৰ্ট নিজেই ৰাজহুৱা কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ৮ ফেব্ৰুৱাৰী 10:30 বজাত সম্বোধন কৰিব সংবাদমেল। SITৰ ৰিপৰ্ট দেখি আচৰিত হৈছে কেবিনেট মন্ত্ৰীসকল। সংবাদমেললৈ আমন্ত্ৰণ দেশৰ সকলো ৰাষ্ট্ৰীয় সংবাদ মাধ্যমক। আলী তৌকী শ্বেখ, গৌৰৱ গগৈ আৰু এলিজাবেথৰ তথ্য হ'ব ৰাজহুৱা। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ ল'ৰা ইমান তললৈ কেনেকৈ যাব পাৰে? SITৰ ৰিপৰ্ট চাই মূৰে কপালে হাত দিছে কেবিনেট মন্ত্ৰীয়ে। ৮ ফেব্ৰুৱাৰীত ৰাজহুৱা হ'ব গৌৰৱ গগৈৰ পাকিস্তান লিংকৰ ৰিপৰ্ট। পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যত ভয়ংকৰ বাছ দুৰ্ঘটনা। কলিয়াবৰৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাত পতিত হৈছে যাত্ৰীবাহী বাছ। ৰয়েল এনফিল্ডৰ সৈতে বাছত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত দুটুকুৰা হ'ল ৰয়েল এনফিল্ড বাহনখনৰ। তিনিচুকীয়াৰ পৰা তেজপুৰ অভিমুখী আছিল বাছখন। কতমপি প্ৰাণ ৰক্ষা পৰিছে ৩৬জনৰো অধিক যাত্ৰীৰ। কলিয়াবৰৰ হাটবৰতে এই দুৰ্ঘটনা। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে অহা ৩০ জানুৱাৰী শুক্ৰবাৰে ডবকালৈ আহিব APCCৰ সভাপতি তথা যোৰহাটৰ সাংসদ গৌৰৱ গগৈ। মই যেহেতু আমি কংগ্ৰেছ দল কৰোঁ, মই হোজাই জিলা সংখ্যালঘু কংগ্ৰেছৰ সভাপতি, আপোনালোক সকলোৱে মোৰ নাম জানে, শাহাবুদ্দিন মজুমদাৰ। এই মাহৰ অৰ্থাৎ ৩০ তাৰিখ শুক্ৰবাৰ দিনৰ ২টা বজাত আমাৰ হোজাই জিলা কংগ্ৰেছৰ কৰ্মীসকলৰ কাৰণে, কংগ্ৰেছ প্ৰিয় মানুহৰ কাৰণে এটা ভাল খবৰ। ৩০ তাৰিখ দিনৰ ২টা বজাত হোজাই জিলা যুৱ কংগ্ৰেছৰ আহ্বানত আৰু হোজাই জিলা কংগ্ৰেছৰ আৰু ব্লক কংগ্ৰেছবিলাকৰ সহযোগিতাত এখন ৰেলী আৰু সভাৰ আয়োজন কৰা হৈছে ডিফু বাইপাছত। এই সভাখনত উপস্থিত থাকিব আসাম প্ৰদেশ কংগ্ৰেছৰ সভাপতি যোৰহাটৰ সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া। সভাখনত উপস্থিত থাকিব ধুবুৰী লোকসভাৰ সাংসদ ৰকিবুল হাছান ডাঙৰীয়া। সভাত উপস্থিত থাকিব সৰ্বভাৰতীয় যুৱ কংগ্ৰেছৰ সভাপতি উদিত বানু ডাঙৰীয়া, আমাৰ আসাম প্ৰদেশ যুৱ কংগ্ৰেছৰ সভাপতি জুবেৰ নাম ডাঙৰীয়া। যিহেতু যুৱ কংগ্ৰেছৰ প্ৰগ্ৰাম ইউছুফ জামিনৰ পৰা আদি কৰি শ্বাহিন আহমেদৰ পৰা আদি কৰি সকলো যুৱ কংগ্ৰেছৰ বিষয়ববীয়াসকল আৰু আমাৰ জিলা কংগ্ৰেছৰ সকলো, ব্লক কংগ্ৰেছৰ সকলো, মণ্ডল কংগ্ৰেছৰ সকলো, বুথৰ কংগ্ৰেছৰ সকলো আৰু সকলো আমাৰ কংগ্ৰেছৰ বহুতকেইটা উইংছ আছে, সকলো বিষয়ববীয়াসকল আৰু ৰাইজ আহিবৰ কাৰণে মই মোৰ ফালৰ হোজাই জিলা সংখ্যালঘু ফালৰ পৰা নিমন্ত্ৰণ জনালোঁ। আমাৰ কাৰণে এটা ভাল খবৰ, যিহেতু গৌৰৱ গগৈ ডাঙৰীয়া আমাৰ ইয়াত আৰু উদিত বানু ডাঙৰীয়া যিহেতু আহি আছে, সকলো দলে বলে ওলাই আহিবৰ কাৰণে আহ্বান জনালোঁ। অহা ৩০ জানুৱাৰী শুক্ৰবাৰে আহিব মানে? হয়, দিনৰ ২টা বজাত। মই আপোনাৰ পৰা আৰু এটা কথা জানিব বিচাৰিছোঁ। বৰ্তমান সময়ত বিশেষকৈ ভিন্নাকান্তি সমষ্টিৰ সামাজিক মাধ্যম গৰম হৈ উঠিছে। এনেকুৱা দেখিবলৈ পোৱা যায় যে শাহাবুদ্দিন মজুমদাৰ ডাঙৰীয়াই টিকেট পোৱাটো 100% বহুতে কৰি দিয়ে, কনফাৰ্ম মানে। সমান্তৰালভাৱে দেখিবলৈ পোৱা যায় যে ৰেহানুদ্দিন ডাঙৰীয়া আৰু আছে বহুতৰ নাম মই ক'বলৈ নাযাওঁ, দেখা যায় যে ডাইৰেক্টলি মানে 100% বুলি কৈ দিয়ে। এনেকুৱা লোকক আপুনি কি ক'ব বিচাৰে? যেতিয়ালৈকে আসাম প্ৰদেশ কংগ্ৰেছৰ সভাপতি গৌৰৱ গগৈ ডাঙৰীয়াই ফাইনেল বুলি নকয়, আপোনালোকক অনুৰোধ জনালোঁ এই দলৰ কৰ্মীৰ মাজত বিভ্ৰান্তি নকৰিবৰ কাৰণে। আজি ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে স্বাগতম জনাইছোঁ মিডিল অসমলৈ আৰু মই জাকাৰিয়া। যদি আপোনাৰ হাতত এটকাও নাথাকে তেতিয়াহ'লে আপুনি এতিয়াৰ পৰা চিন্তা কৰিব নালাগে। আপোনাৰ হাতত যদি এটকাও নাথাকে তেতিয়াহ'লে আপুনি চলা ঘৰত লগাব পাৰিব
6খন প্লেটৰ আৰু এইজন দাদাই অসমৰ চুকে কোণে বৰ্তমান সময়ত লগাই দি আছে এয়া হৈছে PM সূৰ্যা যোজনা অৰ্থাৎ চলা যদি আপুনি চলা লগাব বিচাৰে মানে আপোনাৰ যদি বিদ্যুতৰ বিল কাৰেণ্টৰ বিল যদি অধিক আহে তেতিয়াহ'লে আপুনি এই মুহূৰ্তত চলা লগাওক তেতিয়াহ'লে আপোনাৰ বিলসমূহ হ্ৰাস পাব এইজন হৈছে দাদা কি খবৰ ভালনে মোৰ ভাল আপোনাৰ ভাল নেকি একদম বঢ়িয়া মানে বৰ্তমান সময়ত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যিদৰে কৈ আছে PM সূৰ্যা যোজনা মানে চলাৰ লগাই দি আছে আপুনি অসমৰ চুকে কোণে মই লগাই মানে কেনেকুৱা কি হয় কওকচোন অলপ এক নম্বৰ কথাটো হ'ল এইটো মানে একটো লগালে এক নম্বৰ মানুহৰ এইটোৱে ভাল হয় মানুহৰ আপোনাৰ কাৰেণ্টৰ বিল যিটো আহে এইটো মানে আপোনাৰ গোটা জীৱনটো এইটো ফ্ৰী হৈ গ'ল 2 নম্বৰ কথা হ'ল আপুনি এইটো লগোৱাৰ পিছত আপোনাৰ চৰকাৰে 300 ইউনিটৰ 3 কিলোৱাটৰ দিছে 2 কিলোৱাটৰ দিছে 5 কিলোৱাটৰ দিছে 3 কিলোৱাটৰটো লগালে আমাৰ মানে গাঁৱলীয়া মানুহৰ অঞ্চললৈকে বেছি ভাল হয় এইটো লগাৰ পিছত ধৰি লোৱা আপুনি 300 ইউনিট দিছে 300 ইউনিটৰ মাজত আপুনি এই যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী সাহেবে কৈছে যে এতিয়া আপোনাৰ যেন অকণমান নিজৰ 2 টকা উপাৰ্জন কৰিব পাৰিব উপাৰ্জনটো হ'ল 300 ইউনিটৰ মাজত আপুনি ধৰি লোৱা আপুনি 100 ইউনিট ইউজ কৰিছে 100 ইউনিটৰ মাজত আপুনি 200 ইউনিট আপোনাৰ বাচিছে সেই বাচা পইচাটো আপোনাক চৰকাৰে এইটো প্ৰতি বছৰত মাৰ্চ মাহত এইটো আপোনাক পে' কৰিবই মানে কাৰেণ্ট যেতিয়া চলাটো লগোৱা হ'ব লগোৱাৰ পিছত যিমান ইউনিট মানে জমা খাব এইখিনি টকাসমূহ উভতাই পাব এইটো চৰকাৰে কৈছে ন এইটো আপুনি উপাৰ্জন কৰিব পাৰিব 2 টকা আৰু এইটো মানে আমাৰ ৰাইজৰ কাৰণে এইটো বহুত বেছি ভাল ধৰি লোৱা এতিয়া টমটম চালক আছে আৰু মানে চৰকাৰী বেচৰকাৰী যে এমপ্লয় আছে সকলোৱে লগোৱাটো ভাল ধৰি লোৱা গৰমৰ দিন আহি আছে মানুহৰ বিজলী বিল বহুত বেছিকৈ আহি আছে ধৰি লোৱা আপোনাৰ AC লগাব মানে ভাবি আছে কাৰেণ্টৰ বিলটো বেছি আহি যাব আমি কেনেকৈ দিম এতিয়া আৰু টেনশ্যন নাই আমাৰ চৰকাৰে যেতিয়া আমাক এনেকৈ সোণালী সুযোগ দি আছে এইটো সুযোগ আমি হাতৰ পৰা এৰিব নোৱাৰে এইটো আমি কৰিব লাগে ঠিক আছে মই পুনৰবাৰ আপোনাৰ কাষ চাপিম এই মুহূৰ্তত জনাই আছোঁ প্ৰথমতে এখন লিষ্ট দেখুৱাই ল'বলৈ লৈছোঁ এয়া চাওক 2 কিলো যদি আপুনি লগায় তেতিয়াহ'লে আপুনি 1000 কৈ মাহিলী EMI দিব লাগিব মানে 1000 কৈ আপুনি EMI দিব লাগিব আৰু তাৰপিছত ইয়াত লিষ্টত দিয়া আছে তাৰপিছত যদি আপুনি 3 কিলো 4 কিলো 5 কিলো লগায় তেতিয়াহ'লেও আপুনি EMI এটা চাৰ্জেছ দিব লাগিব কিন্তু আপুনি প্ৰথমতে টকাও দিব নালাগে আচ্ছা কিস্তিটো কেনেকুৱা কি হয় ইয়াৰ বিষয়ে অলপ কওক কিস্তিটো আপোনাৰ মানে এইটো আপোনাৰ মানে 60000 টকা মানে এইটো আপুনি ডাইৰেক্ট পে' কৰিব পাৰিব আৰু এইটো যে আপুনি চাগে মই নাই এইটো মই কিস্তি হিচাপত দিম কোনো ডাউন পে'মেণ্ট মই নিদিয়াকৈ সেইটো আপুনি দিব পাৰিব প্লেট কিমানখন লাগিব প্লেট 6খন লাগিব 6খন লাগিব ইয়াত কোনো ডুপ্লিকেটি নাই আৰু প্ৰতাৰণ চলি আছে আপোনালোকে চাব কোনোবা ঘৰত আহি মানে আপোনাক মানে এইটো এনেকৈ কৰি দিম সেনেকৈ কৰি দিম পইচা কেইটা খুৱাই মই নিজে লগাম মই আপোনাৰ জৰিয়তে মই নিজে লগাম মই দৰ্শকসকলক মই এইটো কৈছোঁ মই নিজেহে লগাম তেখেতৰ জৰিয়তে যেতিয়া লগাম মই এই চেনেলৰ মাধ্যমেৰে উপস্থাপন আগবঢ়াম এতিয়া মই আপোনাৰ পৰা এইটো জানিব বিচাৰিছোঁ ওচৰত আপুনি 1 নম্বৰ কথা কোনো প্ৰতাৰণৰ ওচৰত আপুনি নাযাব কিয় কাৰণ আজিকালি ডকুমেণ্ট লৈ বহুতে প্ৰতাৰণ কৰি আছে আৰু কোনোবাই বিয়া সামান দিব পাৰে কি কৰিব পাৰে এইটো আমাৰ পুৰা ফুল গেৰাণ্টি আছে সামানটো মানে আপোনাৰ 1 নম্বৰ ভাল আহিব